নমস্কাৰ বন্ধু বান্ধৱীসকল, মাই স্মাৰ্ট কেৰিয়াৰলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক মই এটা বিশেষ অনুৰোধ জনাইছোঁ। অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰিব, নহ'লে ভালদৰে বুজি নাপাব। CRPF ৰিক্ৰুইটমেণ্ট 2023 পোষ্টকেইটা হৈছে কনষ্টেবল, টেকনিকেল আৰু ট্ৰেডছমেন। পুৰুষ আৰু মহিলাৰ বাবে দুটাৰ কাৰণে আহিছে। অল ইণ্ডিয়া টোটেল পোষ্ট ওলাইছে 9,212। পুৰুষৰ বাবে 9,105 আৰু মহিলাৰ বাবে 107। ইয়াৰে অসমত টোটেল পোষ্ট ওলাইছে 277। দৰমহা দিয়া হ'ব লেভেল 3 21,700 পৰা 69,100। এলিজিবিলিটি ক্ৰাইটেৰিয়া কি কি লাগিব চাই লওকচোন। ভাৰতীয় নাগৰিক হ'ব লাগিব, কনষ্টেবল ড্ৰাইভাৰ 21 বছৰৰ পৰা 30 বছৰ বয়স হ'ব লাগিব, কনষ্টেবল আদাৰ ডিচিপ্লিন 18 বছৰৰ পৰা 26 বছৰ বয়স হ'ব লাগিব। এজ ৰিলেক্সেশ্যন দিয়া আছে SC ST 5 বছৰ, OBC MOBC 3 বছৰ, এক্স ছাৰ্ভিচমেন 3 বছৰ। কোৱালিফিকেশ্যন লাগিব মেট্ৰিক পাছ। এপ্লিকেশ্যন ফিজ লোৱা হৈছে আনৰিজাৰ্ভ UWS OBCৰ বাবে 100 টকা আৰু বাকী SC ST মহিলা এক্স ছাৰ্ভিচমেন এইসকলৰ বাবে কমপ্লিটলি ফ্ৰী। পে'মেণ্ট আপোনালোকে অনলাইন UPI নেট বেংকিং পৰা কৰিব পাৰিব। ইম্পৰ্টেণ্ট ডেটছসমূহ ভালদৰে চাই লওক। অনলাইন এপ্লিকেশ্যন লোৱা হৈ আছে 27 মাৰ্চ 2021ৰ পৰা, লাষ্ট ডেট হৈছে 2 মে 2021। এডমিট কাৰ্ড দিয়া হ'ব ফৰ কম্পিউটাৰ বেছ টেষ্ট 20 জুনৰ পৰা 25 জুনলৈকে। ইয়াৰ ভিতৰত কম্পিউটাৰ বেছ টেষ্টৰ ছিডিউল পাতিব 1 জুলাইৰ পৰা 13 জুলাই 2023। ভিডিঅ'টো চাই যদি ভাল লাগিল লাইক এটা কৰিব, চেনেলটোত নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ল'ব, আৰু কিবা সুধিব আছে যদি কমেণ্ট বক্সত কমেণ্ট কৰি সুধিব পাৰিব। ধন্যবাদ।